আতিচি আহিছে আপক উদ্ধাৰ কৰিবলৈ। কিন্তু ডিব্ৰুগড়ত উপস্থিত হৈ আতিচিয়ে প্ৰকাশ কৰিলে দুখ। অসমত বিৰোধী ঐক্যৰ দুৰৱস্থা দেখি দুঃখিত আতিচি। হয়, ইয়ে থোড়া দুখ কি বাত হে, ইয়ে দুখ কি বাত হে কি জব দেশ ভৰ মে অলায়েন্স হো গিয়া অপোজিশন পাৰ্টিজ মে তো আসাম মে ভি হোতা তো আচ্ছা ৰহতা और लेकिन फिर भी मुझे पूरा भरोसा है कि जिस मजबूती से हमारे दोनों लोकसभा के कैंडिडेट्स अपना चुनाव लड़ रहे हैं, इस बार आसाम में लोकसभा के चुनाव में आम आदमी पार्टी का खाता जरूर चलेगा। अरविंद केजरीवाल से कारागार पूर्व परिकल्पित खुशी मते केजरीवाल आहिब नोवारत अकले आतिचिये मूर पाति लबलगा हैछे निर्वाचन प्रचार गुरु दायित्व से अनुसरी सोमवार डिब्रुगढ़ उपस्थित हल दिल्ली सरकार मंत्री तथा आम आदमी पार्टी नेत्री आतिचि मार्लि। এবাৰ আপে প্ৰতিদ্বন্দ্বিতা কৰিছে দুটা সমষ্টি, ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিত প্ৰাৰ্থী দিছে দলটোৱে। আতিচিৰ দাবী, অসমবাসীয়ে আপ দলক দিছে বহু মৰম। আসাম কে লোগো সে আম আদমি পাৰ্টি কো হামেশা বহুত প্যাৰ মিলা হে, চাহে গুৱাহাটী মে হুৱে মিউনিচিপেল ইলেকশ্যন মে হো, চাহে পহলে আসাম কে অলগ অলগ হিচ্চে মে মিউনিচিপেল ইলেকশ্যন মে হো। তিনিদিনীয়া ভ্রমণসূচীৰে অসমলৈ আহিছে আতিচি। ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী মনোজ থানুৱাৰ আৰু ঋষিৰাজ কন্দিন্নৰ হৈ নিৰ্বাচনী সভা তথা ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে। এইবাৰ আপৰ মূল ইস্যু হৈছে শিক্ষা, স্বাস্থ্য, চা শ্ৰমিকৰ মজুৰি বৃদ্ধি আৰু চি এ এৰ বিৰোধিতা। অসমত উপস্থিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো আক্ৰমণৰ লক্ষ্য কৰি লৈ আতিচি। নিৰ্বাচনৰ আগত নতুন আঁচনিৰে ভোটাৰক আকৰ্ষণৰ চেষ্টা কৰা বুলি সমালোচনা কৰে মুখ্যমন্ত্ৰী শৰ্মা। দেখি চুনাৱ সে পহলে যে স্কীম লঞ্চ হতি হে, হামারে দেশ কে হর ভোটার কো উসকি সচ্চাই পতা হতি হে কি আজ চুনাৱ সে দো দিন পহলে, চার দিন পহলে, পাঁচ দিন পহলে হিমন্ত বিশ্ব শর্মা জি কি সরকার আজ তো আই নহীঁ হে। अगर उन्हें वास्तविक तौर पे महिलाओं के लिए काम करना होता और गरीबों के लिए काम करना होता तो उन्हें चुनाव का इंतजार करने की क्या जरूरत थी, वो पहले ही कर सकते थे। ডিব্ৰুগড় আৰু শোণিতপুৰত আপৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাব আতিচি। সোমবাৰে দুলিয়াজানত আপৰ প্ৰাৰ্থী মনোজ থানুৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্ব'ত অংশগ্ৰহণ কৰে। মঙলবাৰে মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ লগতে বিয়লি তিনিচুকীয়াত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকী। আনহাতে বুধবাৰে আতিচিয়ে শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্নৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্ব'ত অংশ ল'ব। ডিব্ৰুগড়ৰ পৰা জেষ্টিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।